নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম পুলিচত খালী হোৱা ৫,৫৬৩টা পদৰ সম্পৰ্কত। ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা ৫,৫৬৩টা পদৰ বাবে অনলাইন আৰম্ভ হোৱাৰ নটিচ আহিছে। এতিয়া এই পদসমূহ কি আৰু কোনে কোনে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব, যোগ্যতা কি লাগিব, লগতে আবেদনৰ ফিজ কিমান, দৰমহা কিমান হ'ব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। পদসমূহ কি আৰু কোনটো পদৰ বাবে যোগ্যতা কি লাগিব, পে স্কেল কেনেকুৱা হয় সেই সম্পৰ্কে প্ৰথমতে চাই লোৱা। আছাম পুলিচ ৰিক্ৰুটমেণ্ট 2023 ডিটেইলছ। সাব ইন্সপেক্টৰ UB নাম্বাৰ অফ পোষ্ট 144, পে স্কেল হ'ল 14,000 to 60,500, পে বেণ্ড হ'ল 2। SI পদৰ বাবে সেইসকলে আবেদন কৰিব পাৰিব যিসকলে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে। আৰ্টছ, ছায়েন্স বা কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰা সকলোৱে SI পদৰ বাবে আবেদন কৰিব পাৰিব। SI পদৰ বাবে এজ লিমিট হ'ল 20 ইয়েৰ্ছৰ পৰা 26 ইয়েৰ্ছ। আৰু সাব ইন্সপেক্টৰ কমিউনিকেশ্যন নাম্বাৰ অফ পোষ্ট 7, পে স্কেল হ'ল 14,000 to 60,500 আৰু পে বেণ্ড 2। ৰিকুৱাৰ্ড এলিজিবিলিটি হ'ল BSc ইলেক্ট্ৰনিক্স ছায়েন্স, IT, কম্পিউটাৰ ছায়েন্স, 10+2+3 ডিউৰেশ্যন or 3 years diploma from State Polytechnic in Electronics and Telecommunication. Age limit হ'ল candidate should not be more than 24 years and not less than 20 years, অৰ্থাৎ 20 পৰা 24 ইয়েৰ্ছৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব। নেক্সট আহিলে বোটমেনৰ পোষ্ট আছে 58 আৰু ৰিকুৱাৰ্ড এলিজিবিলিটি হ'ল SSLC পাছ হ'ব লাগিব 18 ইয়েৰ্ছৰ পৰা 25 ইয়েৰ্ছ। কনষ্টেবল ABৰ পোষ্ট আছে 2,302, required eligibility candidate who have passed SSLC or class 10, age limit হ'ল 18 পৰা 25 years। কনষ্টেবল UBৰ পদ আছে 1,759 আৰু required eligibility SS or class 12, age limit হ'ল 18 পৰা 25 years। কনষ্টেবল কমিউনিকেশ্যনৰ পদ আছে 204, required eligibility SS science with Physics, Chemistry and Mathematics, age limit হ'ল 18 পৰা 25 years। নেক্সট আহিলে কনষ্টেবল কাৰ্পেণ্টাৰৰ দুটা পদ আছে, কেণ্ডিডেট SSLC পাছ হ'লে আবেদন কৰিব পাৰিব আৰু ITI কোৰ্চ কৰা হ'ব লাগিব। নেক্সট এজ লিমিট 18 পৰা 25 years। কনষ্টেবল ডিছপাছ ৰাইডাৰ, ইয়াত দুটা পদ আছে, তেওঁলোক SSLC পাছ হ'লে আবেদন কৰিব পাৰিব। বয়স 18 পৰা 25 বছৰ। কনষ্টেবল মেছেঞ্জাৰৰ দুটা পদ আছে আৰু SSLC পাছ হ'লে আবেদন কৰিব পাৰিব। 18 পৰা 25 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। ক্ৰাফ্ট ইনষ্ট্ৰাক্টৰৰ দুটা পদ আৰু SSLC পাছ হ'লে আবেদন কৰিব পাৰিব। 18 পৰা 25 ইয়েৰ্ছ। ড্ৰাইভাৰ কনষ্টেবল 654 পোষ্ট, ইয়াত SSLC পাছ হ'লে আবেদন কৰিব পাৰিব, লগতে ড্ৰাইভিং লাইচেন্স লাগিব। এজ লিমিট 18 পৰা 25 ইয়েৰ্ছ। গ্ৰেড 4ৰ পোষ্ট আছে 142 আৰু 8 পাছ হ'লেও এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। গ্ৰেড 4ৰ আছাম কামাণ্ডো বেটেলিয়নৰ বাবে যিসকলে আবেদন কৰিব তেওঁলোকৰ বয়স 18 পৰা 25 ইয়েৰ্ছত হ'ব লাগিব। আৰু আছাম পুলিচ DGCD এণ্ড CGHGৰ বাবে যিসকলে আবেদন কৰিব তেওঁলোকৰ বয়স 18 পৰা 40 ইয়েৰ্ছ হ'লেও আবেদন কৰিব পাৰিব। হাবিলদাৰৰ পদ আছে দুটা আৰু হাবিলদাৰৰ পদৰ বাবে SSLC পাছ হ'লে আবেদন কৰিব পাৰিব। বয়স 18 পৰা 40 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। নেক্সট লেবৰেটৰী টেকনিচিয়ানৰ দুটা পদ আছে, লেবৰেটৰী টেকনিচিয়ান কোৰ্চ কৰা হ'ব লাগিব। 21 পৰা 40 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। নাৰ্ছৰ আছে এটা পদ আৰু ডিপ্ল'মা থাকিব লাগিব জেনেৰেল নাৰ্ছিং এণ্ড মিডৱাইফ, বয়স 21 পৰা 40 ইয়েৰ্ছ হ'ব লাগিব। টিচাৰৰ 4টা পদ আছে, SSLC পাছ হ'লে আবেদন কৰিব পাৰিব, লগতে বেছিক ট্ৰেইনিং চাৰ্টিফিকেট লাগিব। 21 পৰা 40 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। ট্ৰেক্টৰ অপাৰেটৰৰ এটা পদ আছে, SSLC পাছ হ'লেই হ'ব, ট্ৰেক্টৰ ড্ৰাইভিং লাইচেন্স লাগিব। বয়স 21 পৰা 40 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। চাফাই কৰ্মচাৰী 34 পোষ্ট আৰু এই চাফাই কৰ্মচাৰীৰ বাবে পাছ হ'ব লাগিব ক্লাছ 6 পাছেও আবেদন কৰিব পাৰিব। বয়স 18 পৰা 40 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। ছুইপাৰৰ আছে 3টা পদ, মিনিমাম ক্লাছ 6 পাছ হ'লে আবেদন কৰিব পাৰিব। বয়স 18 পৰা 40 ইয়েৰ্ছৰ ভিতৰত। এতিয়া এই সকলো পদৰ বাবে যিহেতু এজ ৰিলেক্সেশ্যন থাকিব, OBC MOBC বাবে 3 বছৰ থাকিব, SC বাবে 5 বছৰ থাকিব, STP বাবে 5 বছৰ থাকিব, ST হিলছৰ বাবে 5 বছৰ থাকিব।
এতিয়া কেনেকৈ তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিবা, বিশেষকৈ www.slprb.assam.in গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। আবেদন আৰম্ভ হ'ব 15/10/2023 পৰা আৰু লাষ্ট ডেট হ'ল 1 নৱেম্বৰ। পদসমূহৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাই। অফিচিয়েল যিহেতু নটিফিকেশ্যন কেইবাখনো আছে, সকলোবোৰ নটিফিকেশ্যনৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম। তোমালোকে প্ৰতিখন নটিফিকেশ্যনে চাই ল'বা, যিহেতু সকলোৱে সকলো পদৰ বাবে আবেদন কৰিব নোৱাৰে, যিহেতু সকলোৰে বাবে যোগ্যতা বেলেগ বেলেগ হয়। কোনে কি পোষ্টৰ বাবে আবেদন কৰিবা সেই কথাটো প্ৰথমতে চাই ল'বা আৰু কি কি যোগ্যতা লাগিব সেইখিনিও চাই ল'ব লাগিব। ওমেনৰ বাবে 30% ভেকেঞ্চি ইয়াত ৰিজাৰ্ভ কৰি থোৱা থাকিব। 3% টোটেল পোষ্ট উইদিন দ্য কোটা OBC MOBC কমিউনিটিজৰ বাবে থাকিব আৰু ট্ৰাইবছ এইসকলৰ বাবে 3% ৰিজাৰ্ভেশ্যন থাকিব। সকলো পোষ্টৰ বাবে যিহেতু ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, গতিকে হাইট মেলৰ বাবে কিমান থাকিব লাগিব আৰু ওমেনৰ বাবে কিমান হয় সেইখিনি তোমালোকে এই নটিফিকেশ্যনখনত চাই ল'বা। মেডিকেল ষ্টেণ্ডাৰ্ডো তোমালোকৰ ইয়াত যিহেতু চোৱা হ'ব। এতিয়া তোমালোকে যদি এপ্লাই কৰিব খুজিছা তেতিয়াহ'লে www.slprb.assam.in গৈ এপ্লাই কৰিব লাগিব। এপ্লাই কৰিবৰ বাবে পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, লগতে ছিগনেচাৰ দিব লাগিব আৰু তাৰ লগত ডকুমেণ্টছ কি কি লাগিব সেইখিনি চাই লোৱা। চাৰ্টিফিকেট অফ প্ৰুফ অফ এজ প্ৰুফৰ ডকুমেণ্টছ লাগিব। তাত এডমিট কাৰ্ড অৰ চাৰ্টিফিকেট অফ HSLC বা যিসকলে 6 পাছ 8 পাছ বিচাৰিছে তেওঁলোকে 6 বা 8 পাছৰ চাৰ্টিফিকেট দিব লাগিব। এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড লাগিব। তাৰ লগতে যিসকলৰ কাষ্ট চাৰ্টিফিকেট যিসকলে দিব লাগে তেওঁলোকে কাষ্ট চাৰ্টিফিকেট দিব লাগিব। NCC চাৰ্টিফিকেট যদি কাৰোবাৰ আছে সেইখিনিও দিলে তেওঁলোকে প্ৰিফাৰেঞ্চ পাব। সকলো পোষ্টৰ বাবে ডকুমেণ্টছখিনি একেই হয়, গতিকে যিসকলে এই পোষ্টবিলাকৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে ডকুমেণ্টছখিনি অতি সোনকালে গোটাই ল'ব লাগে, যিহেতু 15 অক্টোবৰৰ পৰা অনলাইন আৰম্ভ হ'ব। আৰু চিলেকশ্যন প্ৰচিডিঅ'ৰ কেনেকুৱা হ'ব আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।